এনি টাইম খালে মোবাইল মোবাইল মোবাইলে আৰু ন পঢ়া শুনা ধান্দাটো নাই অকল মোবাইলটোকে টিপি থাক আৰু কৰ পৰা নহয় এনিটাইম মোবাইলটো চলাই থকাকে দেখিলি এইমাত্ৰ পঢ়াৰ পৰা উঠি আহি মোবাইলটো চাইছোহিহে আৰু মোৰ মোবাইলটো এনেও বেয়া হৈছে এনিটাইম হেং মাৰিয়ে থাকে ও দাদা ৰাখি বন্ধন আহি আছে নহয় এইবাৰ তই মোক নতুন মোবাইল এটা দিবি মোবাইল লাগে অঁ দেখা নাই এইটো বেয়া হৈ গৈছে নতুন মোবাইল এটা দিবি হয়ো বাৰু তোক যোৱাবাৰ ৰাখি বন্ধন বুলি একোৱে দিয়া নহ'ল হ'ব দে এবাৰ নতুন মোবাইল এটা লৈ ল'বি হা অ' ঠিক আছে থেংক ইউ দেই অ' শুনিছা এবাৰ বোলে ৰাখি বন্ধন মোক দাদাই নতুন মোবাইল এটা দিব অ' হয় নেকি অ' মই যাওঁ দেই তুমি এইমাত্ৰ তোমাৰ ভনীয়াৰা কি ক'লা কিয় ৰাখছা বন্ধনক নতুন মোবাইল দিয়া অ' তাই মোবাইলটো বোলে কিবা বেয়া হৈছে সেইকাৰণে তাইক নতুন মোবাইল এটা লাগে একো দৰকাৰ নাই মোবাইল দিবলৈ বজাৰ পৰা 100-200 টকীয়া কিবা বস্তু এটা আনি দিলেই হ'ল ৰাখি বন্ধন লাগিছে আৰু খবৰদাৰ যদি নতুন মোবাইল দিয়া কথা বেয়া হৈ যাব কিন্তু নতুন মোবাইল দিয়ে হেল্ল' অ দাদা ক অ ভালেই দে তোৰ ভালনে অ কি নাই নাই নহ'ব দেই তই ইমান ডাঙৰ চাকৰি কৰ আৰু মোক কাপোৰ এযোৰ দি থ'লে হ'ব নেকি মই কাপোৰ দিলে এনেও নলওঁ মোক এবাৰ আইফোন এটা লাগিব নাই নাই মই একো শুনিবলৈ নাই মোক মুঠতে এবাৰ আইফোন লাগিবই নহলে মই ৰাখি যোৱা কেনচেল হ'ব দে কি হ'লো কোনে ফোন কৰিছিল দাদাই ফোন কৰিছিল অঁ কি ক'লে মোক বোলে ৰাখি বন্ধনত এবাৰ সি কাপোৰ এযোৰহে দি থ'ব অঁ ভাল কথাহে তই কি ক'লি সি ইমান ডাঙৰ চাকৰি কৰি মোক কাপোৰ এযোৰ দিলে মই ল'ম নেকি ময়ো কৈ দিলো মোক এবাৰ আইফোন এটা লাগিব নহলে মই এবাৰ ৰাখি পিন্ধাবলৈ নাযাওঁ চাওঁ চাওঁ তোৰ ককাইলৈ ফোন এটা লগাচোন কিয় কি ক'বা নহয় মই কওঁ ককায়ে যদি কিবা পুৰণা মোবাইল আছে তোক ভালকৈ দি দিয়ক কি হ'ল কি ফালৰ কথা ক'বলৈ আহিছা বছৰেকত এবাৰ ৰাখি বন্ধন আহে মই কি পুৰণা মোবাইল ল'ম নেকি কিয় ল'ব নোৱাৰি তই দেখোন মোৰ ভণ্টিক ৰাখি বন্ধনত সেই পুৰণা মোবাইলটোকে ভালকৈ দিবলৈ দিছ তাই যদি ককায়েকৰ পৰা সেই পুৰণা মোবাইলটোকে গিফ্ট হিচাপে ল'ব পাৰে তইতো ককায়ে পৰা ল'লেনো তোৰ কি ক্ষতিটো হয় কৈ দিয়া মোৰেই ভুল হ'ল তুমি ভণ্টিক পুৰণা মোবাইলটো ভালকৈ দিব নালাগে নতুন মোবাইল এটাই কিনি দিবা বুজিছা আৰু ময়ো মোৰ দাদাক আইফোন নোখোজো সি যি দিয়ে তাকে ল'ম তাৰো চাগে এইবাৰ কিবা অসুবিধা হৈ আছে সেইকাৰণে সি মোক আইফোন দিব নোৱাৰো বুলি ক'লে এতিয়া বুজি পালি গিফ্টটোৱে ডাঙৰ বস্তু নহয় ককায়েক ভনীয়েকৰ সম্পৰ্কটোহে ডাঙৰ অঁ তুমি ঠিকেই কৈছা কিন্তু মোক এবাৰ আইফোন লাগিবই অঁ এইমাত্ৰ দেখোন তই ককায়েৰ পৰা আইফোন নালাগে বুলি ক'লি আৰে দাদাৰ পৰা নলওঁ নহয় তোমাৰ পৰাহে ল'ম মইহে বিপদত পৰিলো সেইকাৰণে মানুহে কয় উপকাৰী গতকৈ খায়